বিশ্বনাথৰ এটি NGO শাইনিং সোলস আৰু কেইবাগৰাকীও যুৱতী আৰু যুৱক আহি উপস্থিত হৈছে বানাক্ৰান্ত অঞ্চলত। তেওঁলোকে বানাক্ৰান্ত ৰাইজক কিছু সকাহ দিবৰ বাবে তেওঁলোকে বান সাহায্য লৈ আহিছে আৰু এয়া মোৰ সতীৰ্থই দেখাইছে এই মুহূৰ্তত এয়া দৃশ্য। তেওঁলোকে প্ৰায় 150 ঘৰ লোকৰ বাবে লৈ আহিছে এইসমূহ সামগ্ৰী আৰু নদীৰ সিটোপাৰে কুৰিও অধিক গাঁও আছে আৰু তেওঁলোকে গাড়ীত সামগ্ৰীসমূহ লৈ আহি এনেদৰে তেওঁলোকে নাৱত উঠাইছে আৰু এই নাৱৰ দ্বাৰা তেওঁলোকে সেই উক্ত অঞ্চলসমূহত দুৰ্গম অঞ্চলসমূহত তেওঁলোকে এইসমূহ খাদ্য সামগ্ৰী বিলাব। আৰু এইটোৱে ভাল লাগিছে যে তেওঁলোকে প্ৰকৃত যিসমূহ ৰাইজে বহু লোকে ঢুকি নাপায় সেই অঞ্চল, সেই অঞ্চলসমূহত তেওঁলোকে এই খাদ্যবস্তু দিয়াৰ ব্যৱস্থা কৰিছে শ্বাইনিং চলছ। আৰু যুৱতীসকল আছে, আমি তেওঁলোকৰ লগতো কথা পাতিম। আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে দেখিছোঁ আপোনালোকে নিজেই বস্তু গাড়ীৰ পৰা নাৱত কঢ়িয়াইছে আৰু এতিয়া প্ৰায় দুঘণ্টাজোৰা আপোনালোকে যাত্ৰা কৰিব লাগিব নাৱত, একেবাৰে দুৰ্গম অঞ্চলত আপোনালোকে ৰিলিফ দিব। বহুতেই আহে ৰাস্তাৰ কাষতে দি গুচি যায়, কিন্তু আপোনালোকৰ কিছু ব্যতিক্ৰম দেখিছোঁ। মানে কি হয়, আমাৰ যিমানখিনি কষ্ট হ'ব তেখেতসকলক আহিবলৈ ইয়ালৈ সমানেই কষ্ট হ'ব, সেইটো কাৰণে আমি নিজেই গৈ পেলাই লাগিলে কষ্ট আমাৰেই হওক অলপ, আমি যাতে কামটো সোনকালে সফলতাৰে কৰিব পাৰোঁ সেইটোৱে আমাৰ উদ্দেশ্য। আৰু আমাৰ কামেই হ'ল জনসাধাৰণক সহায় কৰা, আমাৰ ট্ৰাষ্টটোৰ কাম হ'ল যাতে ৰাইজৰ সহায় হওক, সেইটো কাৰণে আমি কামখিনি কৰিছোঁ। আৰু আমাৰ আশা আছে আমি ৰাইজৰ পৰা সহায় পাম, লগতে আপোনালোকৰ পৰা সহায় পাইছোঁ, ভাল লাগিছে। নিশ্চয় আপোনাৰ ওচৰত আহিছোঁ যিহেতু আপোনালোক যুৱতী হৈ ইমান সাহ কৰিছে যে অতি দুৰ্গম অঞ্চল, তাত মানুহ গৈ সহজে নাপায়গৈ, কিন্তু আপোনালোকে সেই স্থান বাছি লৈছে। হয়, খুব মানে আমাৰ কাৰণে এইটো এটা চেলেঞ্জ টাইপ হৈছে, কাৰণ আমি ভাবিছিলোঁ ইয়াতকৈ অকণমান যে কম পানী হ'ব নেকি, কিন্তু ইয়াত আহি দেখিছোঁ সাংঘাতিক পানী হৈছে আৰু এতিয়া আমাৰ যোৱাটো খুব ৰিক্সি হৈ পৰিছে। আৰু আমি এতিয়া শ্বাইনিং চলছ ট্ৰাষ্টৰ ফালৰ পৰা আমি অকণমান সাহাৰ্য লৈ আহিছোঁ আমাৰ যিটো মানে ক্ষুদ্ৰ প্ৰয়াস, আৰু গতিকে আমিতো যাব লাগিবই যিহেতু আহিছোঁ এটা উদ্দেশ্য লৈ পেলাই। হয়, তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিছে, আমিও তেওঁলোকৰ লগত যোগাযোগ কৰিছোঁ, তেওঁলোকে আশা কৰি আছে। আমি আমাৰ টাৰ্গেট আছে 150 পৰিয়ালক, আৰু আমি তেওঁলোকক এইকণ সময়ত যদি অকণমান সহায়ৰ হাত আগবঢ়াবলৈ পাওঁ তেন্তে নিশ্চয়কৈ আমি নিজে সুখী হ'ম। মানে হয় নিজে লাগি আছোঁ, আমি বজাৰ কৰাৰ পৰা আদি কৰি গোটেইখিনি পেকিং কৰাৰ পৰা আমি কোনো বেলেগ মানুহ ইয়াতে লগোৱা নাই, আমি নিজে সকলোখিনি কৰি আছোঁ। এতিয়া আপোনালোকে দেখিছে যিহেতু বাইদেউ আপোনালোকে সাহ কৰিছে, কাৰণ নাৱত যাব লাগিব, তীব্ৰ ঢৌ নদী পাৰ হ'ব লাগিব, তেনেদৰে আপোনালোক যাব। হয়, আমি সাহ কৰিছোঁ যিহেতু কামটো কৰিম বুলি আগবাঢ়িছে, গতিকে কৰিব লাগিবই। মই এটা যেতিয়া উদ্দেশ্যটো মহৎ হয় তেনেহ'লে নিশ্চয়কৈ তাত সফলতাও থাকে। নিশ্চয় উদ্দেশ্য যদি মহৎ হয় তাত সফলতা থাকে। বাইদেউ আপোনালোকৰ ওচৰলৈ আহিছোঁ, নিজে হাতে কামে লাগি পৰিছে, এতিয়া নাৱত বস্তুসমূহ উঠাই আছে, এতিয়া আপোনালোকে লৈ যাব উক্ত অঞ্চললৈ, উক্ত অঞ্চলত যোৱাটো ইমান সহজ নহয়, কিন্তু আপোনালোকে সাহ কেনেকৈ কৰিলে? হয়, আমি ভবা নাই ইমান দূৰ বুলি, কিন্তু সাহস কৰিছোঁ, মনত এটা সাহস আছে কিবা এটা সহায় কৰাৰ, সেইকাৰণে আমি মনত আছে মানে কিবা এটা সহায় কৰাৰ আমাৰ হেঁপাহ আছিলে তেওঁলোকৰ কাৰণে, বানাক্ৰান্তৰ সহায় কৰা হেঁপাহটোৰ কাৰণে আমি ইমানখিনি কৰিবলৈ মানে সাহস নিজে অট'মেটিক আহিছে বুলিয়ে ক'ব লাগিব। আমি তিনিজনী ছোৱালী, এজন আমাৰ জেন্টছ আছে, তেওঁ আমাক যথেষ্টখিনি, আমি গোটেইকেইজনী মিলিয়ে সমানে সহায় কৰিছোঁ, মানে নিজকে নিজে হেল্প কৰি পেলাই কাম কৰিছোঁ। এই পেকেটিং আমি অকলেই কৰিছোঁ, বজাৰ সমাজ 9 বিধ আইটেম আছে আমাৰ, আলু, হয় আলু, চাউল, দালি, আপোনাৰ মিঠাতেল, এনেকৈ কৰি আমাৰ 9 বিধ, প্ৰায় 9 বিধ। নিশ্চয় এক সুন্দৰ পদক্ষেপ, আৰু বানাক্ৰান্তৰ কাষত শ্বাইনিং চলছ ট্ৰাষ্টৰ এই সুন্দৰ পদক্ষেপ, তেওঁলোকে আহিছে আৰু বিশেষকৈ অতি দুৰ্গম অঞ্চলত তেওঁলোকে খাদ্য সামগ্ৰীসমূহ বিতৰণ কৰিব আৰু পোনপ্ৰথমৰ বাবে তেওঁলোকে এই পদক্ষেপ হাতত লৈছে আৰু তেওঁলোকৰ যাত্ৰা সফল হওক, কিয়নো বহু কষ্ট কৰি এইসকল যুৱক যুৱতী কিন্তু উক্ত অঞ্চললৈ যাবলৈ আৰম্ভ কৰিছে, কাৰণ উক্ত অঞ্চলত আৰু যথেষ্ট পানী বৃদ্ধি পাই আছে আৰু উক্ত অঞ্চলত যথেষ্ট দুৰ্ভোগ ভুগি আছে আৰু সেই লোকসকলক কিছু সকাহ দিবৰ বাবে এনেদৰে এইসকল যুৱতী, এইগৰাকী যুৱতীয়ে তেওঁলোকে নাৱত নিজেই বস্তু কঢ়িয়াই এতিয়া উক্ত অঞ্চলত গৈ এইসমূহ খাদ্য সামগ্ৰী বিতৰণ কৰি ৰাইজক কিছু সকাহ প্ৰদান কৰিব।